হেল্ল' ভিউৱাৰ্ছ, আপোনালোকে কেনেকুৱা আছে? মই ভালে আছোঁ। আজি মই আপোনালোকলৈ লৈ আহিছোঁ এটা নতুন ৰেচিপি। মই ঘৰতে গাখীৰৰ কেনেকুৱা ঘিউ বনাই সেয়া আজি মই বনাম। আপোনালোকে চাব। মই এসপ্তাহ গাখীৰৰ ঘৰতে ৰখা গাখীৰৰ এসপ্তাহৰ মালাই জমা কৰিছোঁ। জমা কৰি এইখিনি এক বাতি হৈছে মোৰ। এই বাতিটো আজি মই ঘিউ বনাই দেখুৱাম। এতিয়া মই এইখিনি খচি ল'ম ভাল কৰি। এইখিনি ভালকৈ মই খচি ল'ম। এটা ষ্টীলৰ ডাঙৰ বাতি এটাত ওলাই লৈছোঁ। খচিম। এইখিনি যিখিনি এক্সট্ৰা গাখীৰ আছে সেইখিনি খচি মই উলিয়াই দিম। তাৰপিছত মই ঘিউখিনি বনাম। এতিয়া মই খচি আছোঁ, ভালকৈ খচি লৈছোঁ। আৰু ভালকৈ খচিলে এতিয়া গাখীৰখিনি ওলাই আহিব। এতিয়া মই পানী ঢালিছোঁ। এয়া আকৌ এবাৰ খচিব লাগিব। এইখিনিতো আছে, মই এইখিনি অকণ খচি ল'ম। এইখিনি আপোনালোকে খাব পাৰে, লচি বনাই খাব পাৰে। এইখিনি লচিয়ে হয়, মই ভাল পানীৰে হেৰি কৰিছোঁ। এইখিনি খাব পাৰি গাখীৰৰে হেৰি। মই আকৌ ছেকেণ্ড টাইম খচি আছোঁ। যিখিনি আৰু এক্সট্ৰা গাখীৰ আছে ইয়াৰ পৰা ওলাই যাব। এই গাখীৰখিনি ওলাই গ'লে গাখীৰখিনি পেলাই নিদিওঁ, লচি হিচাপে খাব পাৰে। গাখীৰখিনি ভাল হৈ গৈছে, এইখিনি হৈ আছে। দেখিছে নহয়, এয়া যিখিনি ক্ৰীম সেইখিনি ওলাই আহিছে আৰু এক্সট্ৰা গাখীৰখিনি তলত থাকি গৈছে। এনেকৈ কৰি থাকিলে গোটেই গাখীৰখিনি ওলাই যাব আৰু ক্ৰীমখিনি এনেকৈ ৰদাৰ নিচিনা হৈ আহিব। পানী ঢালি দিছোঁ মই। এইখিনি মই ক্ৰীম হৈ গ'ল, দিছোঁ ন। এইখিনি গাখীৰৰ পৰা পালোঁ মই। বাতিটোত ৰাখি দিছোঁ মই। এই ওপৰৰ পৰা যিখিনি লাগি আছে মই লৈ ল'ম। এইখিনি বাছ হ'ব। দেখুৱা কিমানখিনি ওলালা। অঁ ঠিক আছে। আৰু মিডিয়াম জুইত মই ঘিখিনি বনাই ল'ম। এইখিনি মই দি দিছোঁ। দি দিছোঁ। এইটো বহুত ঠিক আছে। এইটো বহুত টেষ্টি। এইখিনি এতিয়া ঘিবিলাক গলি গলি গৈ আছে। এইখিনি ক্ৰীমখিনি গলি যাব। গলি গৈ বেছি গৈছে ন। মই এনেকুৱা লাগি থাকিম। যেতিয়া লাহে লাহে ব্ৰাউন কালাৰ হৈ যাব বঢ়াই কৰি দিছোঁ মই।
মিডিয়াম জুইত মই বনাইছোঁ। লৰাই থাকিব লাগিব ন? তলত লাগি থাকিব নহয়, লৰাই থাকিব লাগিব লাহে লাহে, নহ'লে তলত লাগি থাকিব। ঘিউ ওলাই আহিছে, ইমান ধুনীয়া গোন্ধ ওলাইছে দেখিছা, ঘিউ ঘিউ গোন্ধাইছে, গোন্ধাই গৈছে। এই দেখিছে নহয় ঘিউবিলাক এৰি আহিছে এয়া। প্ৰায় হ'ব হৈছে, অলপ অলপ কালাৰ ৰাখিলেই হৈ যাব। বেছি টাইম নালাগে বনাবলৈ, একদম ইজি আৰু সোনকালে যায় ন। আপোনালোকৰ এসপ্তাহ হেৰিখিনি মালাই ৰাখিব, ঘৰতে যদি গাখীৰ ৰাখে এসপ্তাহ মালাইখিনি উঠাই উঠাই ৰাখিলে এনেকুৱা বাতি এটাত, তাৰপিছত আপুনি এক বাতি হ'লে খচি লৈ কিমানখিনি ঘি ওলাইছে চাওক। এইটো পিয়ৰ ঘি, ইয়াতেতো একো মিক্স নাই, একো নাই। ঘিউ হৈছে মোৰ, ইমান এনেকুৱা হৈছে কালাৰটো। মই এতিয়া চেকিম, চেকি লৈ আপোনালোকক দেখুৱাই দিম। এইখিনি ঘিউ হৈছে মোৰ, দেখিছেনে? চব মই এতিয়া চেকি ল'ম। এইখিনি চাকা ওলাইছে, এইখিনি খাবও পাৰি পাৰাঠাৰ লগত। চাকাখিনি পাৰাঠাৰ লগত বনাই খাবও পাৰি এইখিনি। আচ্ছা, চব কিমানখিনি হৈছে মোৰ, বহুতখিনি ঘিউ হৈ গ'ল। এয়া মোৰ ঘিউখিনি হৈ গ'ল, এতিয়া মই বাতিত ওলাই লৈছোঁ। আপোনালোকৰ ভাল লাগিলে, মোৰ ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব। থেংক ইউ।